हेलो फ्रेंड्स नमस्कार आज मोर भिडिओ मैं मास्क केनेकान लगे सीट विषय भिडिओ बनाई सो आम सकुए बर्तमान मास्क प्रयोजनता बुझी पासी मैं भाँ कि आम कि प्रपारली मास्क पिंधिशो बेस इम्पर्टेन्ट सो आज भिडिओ आपटा प्रश्न उत्तर पा जो कोविड इनफेक्शन मोड अफ स्प्रेड मानने कोविड इनफेक्शन तो केनेक आम संक्रमित हम पार केनेक आमी मास्क प्रॉपर्ली केनेक पिंध लगे और मास्क पिंधे आम कि प्रोटेक्शन पाँ तार पिछत आम कौन मास्क कौन जेगत केनेक पिंध लगे सीट विषय मैं कम नेक्स्ट आहिले डबल मास्किंग कन्सेप्ट कि है सो डबल मास्किंग कले आम जिको दुखन मास्क पिंधि दिल हम निकी ने क्या किसान कम्बिनेशन आज जो पिंध नाले सीट विषय मैं कम तार पाशत N95 मास्क कि है और आम सकुए N95 मास्क पिंध लगे निकी शेष आम बजार देखी जो विभिन्न धरण मास्क इतना बजार আপোনালকে পাব বিভিন্ন মেটেৰিয়েলৰ শেপ এণ্ড সাইজ বেলেগ বেলেগ সো কোনখন মাস্ক ভাল আপুনি কেনেকৈ গম পাব সো বলক ভিডিওটো চাওক সো এতিয়া প্ৰথম কথাটো হ'ল কোভিড ইনফেকচনটো কেনেকৈ স্প্ৰেড হয় সো মই আগতেও কৈছো কোভিডৰ বিষয়ে ষ্টাডি চলি আছে আৰু আমি প্ৰতিদিনে নতুন নতুন তথ্য পাই আছো সো বৰ্তমান এটো কোৱা গৈছে যে কোভিড ইনফেকচনৰ মোড অফ স্প্ৰেডটো হৈছে ড্ৰপলেট ইনফেকচন এণ্ড এয়াৰবৰ্ণ ইনফেকচন এতিয়া ড্ৰপলেট ইনফেকচন বুলি ক'লে আমি কি বুজিম সো ড্ৰপলেট ইনফেকচন এয়া হৈছে যেতিয়া এজন ইনফেক্টেড মানুহে কাহি মাৰে কা মাৰে বা হাঁচিয়ায় তেতিয়া আমাৰ কিছুমান পাৰ্টিকলছ ড্ৰপলেট হিচাপে ভাইৰাছ ওলাই আহিব পাৰে সো সেই ড্ৰপলেটছবিলাকত যেতিয়া ভাইৰাছ থাকে আৰু সেই চিটিকণিবিলাক যেতিয়া এজন সুস্থ ব্যক্তিৰ নাকে মুখে পৰিব পাৰে আৰু তেতিয়া সেনেকৈ এজন বেলেগ এজন ব্যক্তিয়ে সংক্ৰমিত হ'ব পাৰে সো সেইটো হৈছে ড্ৰপলেট ইনফেকচন আৰু নেক্সটটো হৈছে এয়াৰবৰ্ণ এতিয়া এয়াৰবৰ্ণ বুলি ক'লে আমি ভাবিম নেকি যে কোভিড কৰোণা ভাইৰাছটো গোটেই বতাহতে আমাৰ মানে আছে তেনেকুৱা নহয় এয়াৰবৰ্ণ মানে এইটো মিন কৰে যে মই যদি ইনফেক্টেড হৈ আছোঁ আৰু মই যদি এতিয়া কাহি মাৰি দিছোঁ কাহ মাৰিছোঁ উইদাউট দ্য মাস্ক মই যদি মাস্কখন পিন্ধা নাই আৰু তেতিয়া মই কাহ মাৰি দিছোঁ বা হাঁচিয়াই দিছোঁ তেতিয়া মোৰ মুখৰ পৰা বা নাকৰ পৰা ওলাই অহা পাৰ্টিকলছবিলাক মানে বতাহত ছাছপেণ্ডেড হৈ থাকিব অলপ সময় ইয়াৰ এটা নিৰ্দিষ্ট সময়লৈকে সেই পাৰ্টিকলছবিলাক ছাছপেণ্ডেড হৈ থাকিব আৰু সেইখিনি সময়তে যদি সেই নিৰ্দিষ্ট পিৰিয়ডটোৰ ভিতৰতে যদি কোনোবা এজন বেলেগ এজন ব্যক্তি সেই সেই মই য'ত হাঁচিয়াইছিলোঁ সেই জেগাটোৰ দি যদি পাৰ হৈ যায় আৰু তেওঁ যদি মাস্ক এখন পিন্ধা নাই বা ভালকৈ প্ৰটেকশ্যন লোৱা নাই তেতিয়া তেওঁৰ চান্স থাকে যে সেই ভাইৰাছটো তেওঁলোকে কণ্ট্ৰেক্ট কৰিব পাৰে সো যদি দুইজন এজন ইনফেক্টেড মানুহেও যদি মাস্কখন ধুনীয়াকৈ পৰিধান কৰি থাকে তেওঁ যদি ধুনীয়াকৈ যেতিয়া হাঁচি মাৰে তেতিয়া মাস্কখন খুলি কেনে হাঁচিটো নকৰি মাস্কখন পিন্ধিয়ে যদি হাঁচি কৰে যদি মাস্ক পিন্ধাও নাই যদি হাতখন এনেকৈ কৰি যদি হাঁচিয়াই বা কাহে তেতিয়া সেই চান্স অফ ইনফেকশ্যনটো কমি যায় আমি এতিয়া আমি আমি মাস্কখন কেনেকৈ পিন্ধিব লাগে সো এতিয়া আমাৰ হাততো বিভিন্ন ধৰণৰ মাস্ক আছে এখন এখন ক্লথ মাস্ক এখন এখন ক্লথ মাস্ক এখন টু প্লায়াৰ মাস্ক সো এখন হৈছে থ্ৰী প্লায়াৰ মাস্ক সো তিনিটা লেয়াৰ আছে ইয়াত এখন এখন N95 মাস্ক এতিয়া কথা হ'ল আমি মাস্কখন কিয় পিন্ধিব লাগে এই যে গোটেই কনচেপ্ট অফ হেণ্ড ৱাশ্বিং চেনিটাইজেশ্যন স্টেৰিলাইজেশ্যন এই বস্তুখিনি যে আহিছে এইটো ইন মেডিকেল টাৰ্মছত আমি বেছিকেলি বেছিকৈ যেতিয়া আমি এটা অপাৰেশ্যন থিয়েটাৰত সোমাওঁ তেতিয়া আমি বেছিকৈ এইখিনি বস্তু ফ'ল' কৰিছিলোঁ বিকজ মেইন পাৰ্পাছটো হৈছে ইনফেকশ্যন ইনফেকশ্যন হ'ব নালাগে সো আমি বাহিৰৰ পৰা যেতিয়া আহোঁ ইভেন আমি বাহিৰৰ পৰা যি কাপোৰ পিন্ধি আহোঁ যেতিয়া অতি সোমাওঁ তেতিয়া সেই বাহিৰৰ পৰা পিন্ধি অহা কাপোৰ আমি খুলি অতিৰ ভিতৰত থকা চাফা ধোৱা কাপোৰ পিন্ধোঁ চেণ্ডেলযোৰো আমি অতিৰ ভিতৰত থকা চেণ্ডেলহে পিন্ধোঁ বাহিৰৰ চেণ্ডেল আমি ডিছকাৰ্ড কৰি দিওঁ তাৰপিছত আমি এনেকৈ কেপ লগাওঁ যাতে চুলিও এডালো আমাৰ ওলাই থাকিব নালাগিব তাৰপিছত আমি মাস্ক পিন্ধোঁ আৰু হেণ্ড ৱাশ্বিং কনচেপ্টটো আহে সেই হেণ্ড ৱাশ্বিঙৰ ষ্টেপছবিলাক সেইবিলাক আমি অকল এবাৰ নধুওঁ হাতখন মিনিমাম আমি থ্ৰী টু ফ'ৰ টাইমছ আমি হাতখন ধুইছিলোঁ আৰু বাই চান্স যদি ক'ৰবাত আমাৰ হাতখন লাগি যায় আমি আকৌ ধুওঁ আৰু
সেইটো আমাৰ ট্ৰেইনিং পিৰিয়ডত আমি পঢ়াৰ সময়ত, তাৰপিছত আমাৰ ট্ৰেইনিং পিৰিয়ডত সেইখিনি বহুত সময় লোৱাৰ পাছত আমি ছাবকনচিয়াছলি আমাৰ সেই বস্তুখিনি ষ্টেৰিলাইজেশ্যনটো আমি মেইনটেইন কৰিব লাগে বুলি আমাৰ মনত সোমাই গৈছে। সিমানখিনি একদম পাৰফেকশ্যনতটো মেইনটেইন কৰাটো সম্ভৱ নহয়, কাৰো কাৰণে সম্ভৱ নহয়, কিন্তু এটলিষ্ট আমি বেচিক্সটো আমি বুজিব লাগিব যে আমি পিন্ধিব কিয় লাগে আৰু আমি কেনেকৈ পিন্ধিব লাগে। যদি পিন্ধিছোঁ আমি শুদ্ধকৈ পিন্ধিব লাগে। এনেই মুখতে যদি ডিঙিতে মাস্কখন লগাই ৰাখে বা নাকটো উলিয়াই মাস্কখন পিন্ধি থাকে তেতিয়াহ'লেতো একো উপকাৰে নহয়। এটা কথা আমি মনত ৰাখিব লাগিব, আমি মাস্ক এখন পিন্ধাৰ আগত সদায় মনত ৰাখিব লাগিব যে আমাৰ হাতখন চাফা হ'ব লাগে। মাস্কখন চোৱাৰ আগত, মাস্কখন খোলাৰ আগত আৰু আকৌ পিন্ধাৰ আগত আমাৰ হাতখন চাফা থাকিব লাগিব। সো যদি আমাৰ চাবোন আছে বা হেণ্ড ৱাশ্ব আছে আমি হেণ্ড ৱাশ্বে ধুই ল'ম, আৰু যদি নাই আজিকালি এনেকুৱা চেনিটাইজাৰ আছে আৰু হাতখন জাষ্ট হেণ্ড ৰাব, এনেকৈ চেনিটাইজাৰ লৈ কেনে আপুনি হেণ্ড ৰাব কৰি ল'ব। সো হেণ্ড ৰাব কৰি ল'লে ইয়াৰ পাছত মই এতিয়া এখন চাৰ্জিকেল মাস্কে পিন্ধি দেখুৱাম। সো এইখন হৈছে এখন কমন, আপোনালোকে সকলোৱে দেখি আছে হা। সো এইখন হৈছে এখন 3-ply চাৰ্জিকেল মাস্ক। যদিও আপোনালোকে সকলোৱে এখন দেখে, আপোনালোকে এইটো নাভাবিব যে এতিয়াতো বজাৰত এনেই এখন ব্লু কালাৰটো ব্লু কালাৰৰ লগত একো মেটাৰ নকৰে, কালাৰ বেলেগ বেলেগ হ'ব পাৰে, কিন্তু যিহেতু আৰু এতিয়া দেখা যায় বজাৰত কেতিয়াবা এনেই নীলা ৰঙৰ এখন মাস্ক হ'লেই যে চাৰ্জিকেল মাস্ক হ'ব সেইটো মিন নকৰে। কিন্তু 3-ply এই কাৰণে যে এইখন মাস্ক যদি মই ইয়াতে যদি কাটি দিওঁ তেতিয়াহ'লে আপোনালোকক মই দেখুৱাব পাৰিম ইয়াত 3টা layer আছে। এইখন এনেকৈ টানি চালেও গম পাব ইয়াতে 3টা layer আছে। সো সেইকাৰণে এইখন হৈছে এখন 3-ply মাস্ক। সো এইখন মাস্ক মই যদি পিন্ধো তেতিয়া মই কেনেকৈ পিন্ধিম? মই চেনিটাইজেশ্যন হাতখন কৰি ল'লোঁ। এতিয়া মই সদায় আপোনালোকে এটা ধ্যান ৰাখিব, মাস্কবিলাক যেতিয়া ধৰে এই লুপছবিলাকত ধৰিব, মাস্কখনৰ কেতিয়াও আগত মাজত ধৰিব নালাগে হা। সো আপোনালোকে লুপছকেইটাত ধৰিলে এনেকৈ ল'লে আপোনালোকে নাক আৰু মুখখন ঢাকি মাস্কখন পিন্ধি দিলে। এতিয়া কি কৰিব, আপোনাৰ হাতখন যিহেতু চাফা হৈয়ে আছে তো ইয়াত এটা ষ্ট্ৰিপ এটা আছে। সো এই ষ্ট্ৰিপটো এইকাৰণে দিয়া হৈছে যে আমি আমাৰ নাকৰ লগত এখন এনেকৈ ফিক্স কৰি দিওঁ। দ্য হোল কনচেপ্ট অফ মাস্কখন পিন্ধাৰ মূল কনচেপ্ট হৈছে এইখন একচুৱেলি এয়াৰ টাইট হ'ব লাগে, মানে বাহিৰৰ হাৱাটো ভিতৰত সোমাব নালাগে। থ্ৰু দিছ ফিল্টাৰ এইখন মাস্কখন যিহেতু লগাইছোঁ ফিল্ট্ৰেশ্যন হৈ কেনে বতাহটো আমি উশাহ নিশাহ কৰিব লাগে। সো গেপ থাকিলে আমাৰ মাস্কখন পিন্ধি একো লাভ নাই। সো সেইকাৰণে এইটো পাৰ্পাছত এইটো দিয়া হৈছে, চ' দেট আমি নাকৰ ইয়াতে হেৰি কৰি লওঁ। আৰু যদি কোনোবাই চশমা পিন্ধে তেতিয়াও ফগিং হৈ যায়। সো ফগিং হৈছে মানে হাৱাটো আমাৰ লিক হৈছে, সো একচুৱেলি লিকেজ হ'ব নালাগে। সো এইটো কিন্তু সো আৰু তাৰপিছত আমাৰ ডিঙিৰ লাগে চিনখন পূৰা ঢাক খাই থাকিব লাগে। আৰু এইটো এইখন হৈছে নৰ্মেলি আমি এনেকৈ এইখন চাৰ্জিকেল মাস্কত এনেকৈ পিন্ধো, দিছ ইজ এ নৰ্মেল। আৰু এইখন মাস্ক ভাল হয় বাট দিছ ইজ ডিছপ'জেবল, এইখন 8 ঘণ্টা কাম কৰে আৰু এইখন মানে ৰিইউজেবল নহয় মাস্কখন, ঠিক আছে। সো দিছ ইজ দ্য প্ৰপাৰ ইউজ অফ চাৰ্জিকেল মাস্ক হা। আৰু যেতিয়া আমি মাস্ক এখন যিকোনো মাস্কে আমি যেতিয়া নিপিন্ধো যেতিয়া মাস্কখন খুলিম, খোলাৰ আগতেও আমি অলপ চেনিটাইজাৰ লৈ কেনে হাতখন হেৰি কৰি ল'ব লাগিব। সো আমি চেনিটাইজাৰ ল'লোঁ, যদি চেনিটাইজাৰ আছে হাত ধুব পাৰিলেতো ভালেই। সো চেনিটাইজাৰ আছে মোহাৰিলোঁ সবফালে ভালকৈ হেৰি কৰি ল'লোঁ। একচুৱেলি প্ৰপাৰ হেণ্ড ৱাশ্বিঙত যোনকেইটা ষ্টেপছ গোটেইখিনি কৰিব লাগে। সো খোলাৰ আগতে এনেকৈ কাণত ধৰি কিনে এনেকৈ খুলিব। এইখন মাস্কে আমাক কিমান প্ৰটেকশ্যন দিয়ে? সো এইখন মাস্ক যদি আমি প্ৰপাৰলি নাক আৰু মুখখন ঢাকি এয়াৰ টাইট কৰি যদি পিন্ধো, কিন্তু নৰ্মেল ৱেট যদি আমি পিন্ধো তেতিয়া আমাক এইখন মাস্কে প্ৰটেকশ্যন দিব 56.1%। নাও এতিয়া ইয়াকে আমি এইখন মাস্ককে আমি আৰু কিছুমান বেলেগ ধৰণে পিন্ধিব পাৰোঁ য'ত আমি ইয়াৰ পাৰ্চেণ্টেজ অফ ছেফটিটো বঢ়াই ল'ব পাৰোঁ। সো আমি কি কৰিব পাৰোঁ, এই মাস্কখন এনেকৈ ফ'ল্ড কৰিব পাৰোঁ হা। ফ'ল্ড কৰি কেনে ইয়াতে আমি নট এটা দিম, সো নটেড মাস্ক, ঠিক আছে। নটেড মাস্ক এখন ইয়াতে আমি গাঁঠি দি দিলোঁ, ঠিক আছে। গাঁঠি দি পিনে এখন পিন্ধিব পাৰিম। সো গাঁঠি দিলোঁ, সো এখন এতিয়া নটেড মাস্ক হৈ গৈছে, ঠিক আছে। এতিয়া নটেড মাস্ক হোৱাৰ পাছত আমি এতিয়া কি কৰিব পাৰোঁ, নট এণ্ড টাক নট কৰিলোঁ, এতিয়া আমি এইখন এনেকৈ টাক কৰি দিম।
যোনটো সাইডৰ ফালে আছে সেই বস্তুটো আমি টাক কৰিলোঁ। সো টাক কৰি দিলোঁ। সো টাক কৰাৰ পাছত আমি এতিয়া এখন মাস্ক এনেকৈ পিন্ধিম। সো এতিয়া এখনেই সার্জিকাল মাস্কখন মই নট এণ্ড টাক মেথডত যদি ইউজ কৰোঁ এইখন মাস্কখন মই এনেকৈ হ'ব। সো এনেকৈ যদি মই মাস্কখন পিন্ধো তেতিয়া ইয়াৰ ই আমাক 77% ছেফটি দিব। সো পাৰ্চেণ্টেজটো বাঢ়ি গ'ল। সো একেখন মাস্ককে যদি মই এনেকৈ ট্ৰান্সফৰ্ম কৰোঁ নট এণ্ড টাক ই মোৰ ছেফটি দিব। সো এতিয়া নেক্সট আহিল ডাবল মাস্কিং। ডাবল মাস্কিংনো হয় কি? এতিয়া আপুনি যদি এনেকৈ এখন মাস্ক পিন্ধিলে তো এনেকৈ যেতিয়া মই পিন্ধিলোঁ তেতিয়া এইখন আৰু ছিল্ড হৈ গ'ল। এই মাস্কখনৰ ওপৰত যদি মই এনেকুৱা চিম্পল কটন মাস্ক এখন যদি পিন্ধি দিওঁ তেতিয়া ইয়াৰ পাৰ্চেণ্টেজ অফ ছেফটিটো আৰু বেছি বাঢ়ি যাব। ইট উইল বি এবাউট 84%। সো এইখন যদি মই এনেকৈ পিন্ধিলোঁ এনেইটো ভিতৰৰ মাস্কখন অলৰেডি ছিল্ড আছিলেই। সো এইখন কটন মাস্কখন মই যেতিয়া পিন্ধিম তেতিয়া ই আৰু এটা ওভাৰলেপ কৰি দিব আৰু মানে আৰু ছিল কৰি দিব। সো ইট উইল গিভ আছ আ প্ৰিভেনশ্যন অফ এবাউট 84%। সো দিছ ইজ দ্য ডাবল মাস্কিং। সো এইটো এতিয়া কিয় ইম্পৰ্টেণ্ট হৈ গৈছে? কাৰণ আমি সকলোৱে N95 মাস্ক পিন্ধাৰ একো দৰকাৰ নাই। আমি যদি এই ধৰণে প্ৰপাৰলি মাস্কখন পিন্ধো ই আমাক মোৰ দেন 84% ছেফটি দিব। সো দিছ ইজ দ্য প্ৰেফাৰ্ড মেথড। সো আমি যদি কোনোবা ক্ৰাউডেড প্লেচেছত গৈছোঁ, ভিৰ ভাৰ জেগাত গৈছোঁ, কাৰণ ওলাইতো যাব লাগিবই, আমি বজাৰ কৰোঁ বা যিয়ে নকৰোঁ, সো তেতিয়া য'ত আমি ইন কণ্টেক্ট মানুহৰ বেছি ওচৰৰ কণ্টেক্টত অহাৰ পচিবিলিটি থাকে তেতিয়া এই ধৰণে আমি মাস্কখন পিন্ধাটো উচিত। আৰু এটা কথা ইয়াৰ লগত, আমি এতিয়া কেনেকৈ মাস্কখন খুলিম, আমি খোলাটোও বহুত ইম্পৰ্টেণ্ট। এনি মাস্ক আমি যেতিয়া মাস্কখন আমি ঘৰতে প্ৰথম প্ৰথম যেতিয়া মাস্কখন পিন্ধো ঘৰতে ভালদৰে পিন্ধি আইনাত ভালদৰে চাই ভালকৈ ফিটিং হৈছেনে নাই গোটেইখিনি বস্তু ভালকৈ চাই সেই ওলাই যাব লাগে। কাৰণ পাছতকৈ যদি মাজতে ৰাস্তাত যাতে চুব নালাগে মাস্কখন, আৰু যদি কিবা বজাৰ কাম কৰিব গৈছে বা কিবা ভিৰ ভাৰ জেগাত অফিচত গৈছে ক'ৰবাত গৈছে আপোনালোকে মনটো বনাই ল'ব যাতে খুলিব নালাগে, আপোনালোকে যিমান সময় পাৰে নুখুলিব। সো এতিয়া যদি বাই চান্স খুলিব লগা হয় তেতিয়া কেনেকৈ খুলিব? সো বিফৰ অ'পেনিং মানে খোলাৰ আগতে সদায় মনত ৰাখিব চেনিটাইজাৰটো ইউজ কৰিবই। হাতখন ধুব পাৰিলে আৰু যদি ধুবলৈ যদি হেণ্ড ৱাশ্বিং কৰিবলৈ সুবিধা নাই তেতিয়াহ'লে চেনিটাইজাৰ ইউজ কৰিব। সো চেনিটাইজাৰ ইউজ কৰিলে আকৌ ধুনীয়াকৈ হাতখন ওপৰ তলে গোটেইখিনি হেৰি কৰি তাৰপিছত সদায় লুপছকেইটা ধৰিব, কেতিয়াও মাজত নহয় আগত নহয়, লুপছকেইটা ধৰি কেনে ওপৰখন খুলিলে। খুলি কেনে কটন মাস্কখন আইডাৰ কোনোবা খোলা জেগাত অ'পেন স্পেচত হেং কৰি দিব আৰু বা কাগজৰ পেকেটত বা প্লাষ্টিক পেকেটত বা বক্স এটাত ভালকৈ থ'ব আৰু দুইখন মাস্ক খোলাৰ আগতে ভালদৰে সদায় লুপছত ধৰি কেনে খুলিব, মাজত বা আগত কেতিয়াও নধৰিব। তাৰপিছত যদি কিবা খাই পানীও পিয়া লাগিব পাৰে, সো খুলিব লগাটো হ'ব পাৰে। সো এনভাইৰনমেণ্টটো চাই ল'ব য'ত আপোনালোকে খুব কম সময়ৰ কাৰণে খুলিছে। সো এতিয়া কথা হ'ল, আমি ডাবল মাস্কিং বুলি ক'লে যিকোনো দুখন মাস্ক পিন্ধিলেই হ'ব নেকি? নাই, সেইটো নহয়। মই যোনটো প্ৰচিডিউৰ দেখালোঁ ডাবল মাস্কিঙত সেনেকৈ কৰিলেহে আপোনালোকে মোৰ দেন 84% ছেফটি পাব। কিন্তু দুখন চাৰ্জিকেল মাস্ক কেতিয়াও ইউজ নকৰিব বা দুখন ক্লথ মাস্ক কেতিয়াও ইউজ নকৰিব। আৰু আপোনালোকে যদি N95 মাস্ক ইউজ কৰিছে তেতিয়াহ'লে এখন ট্ৰু N95ৰ লগত কেতিয়াও একো বেলেগ মাস্ক কম্বাইন কৰিব নালাগে। এতিয়া কথা হ'ল ট্ৰু নে ফেক N95 সেইটোও আপোনালোকে চিনি পাব লাগিব। যদি ট্ৰু নহয় তেতিয়া কিন্তু এডিশ্যনেল ছেফটিৰ কাৰণে আমি এনেকৈ চাৰ্জিকেল মাস্ক এখন তলত ইউজ কৰিব পাৰোঁ। N95 মাস্কখননো কি হয়? একচুৱেলি N95 মাস্কখন হৈছে N95, চ' N ষ্টেণ্ডছ ফৰ নট অইল ৰেজিষ্টেণ্ট আৰু 95 মানে হৈছে এই মাস্কখনে আমাক মোৰ দেন ইকুৱেল টু 95% ফিল্ট্ৰেশ্যন এফিচিয়েঞ্চিটো হয়। চ' এখন থ্ৰু N95 মাস্ক আমি কেনেকৈ চিনি পাম? এখন N95 মাস্ক ডিফাৰেণ্ট গ্ৰেডিং ছিষ্টেমছ আছে হা। চ' নিয়স চাৰ্টিফাইড হ'ব লাগে এখন প্ৰপাৰ ট্ৰু N95 মাস্ক। চ' নিয়স ষ্টেণ্ডছ ফৰ নেশ্যনেল ইনষ্টিটিউট অফ অকুপেশ্যনেল ছেফটি এণ্ড হেল্থ। চ' এতিয়া আমাৰ N95 মাস্কটো বিভিন্ন ধৰণৰ বিভিন্ন শ্বেপ চাইজত আছে। মই এতিয়া এইখন N95 বুলি যদি ধৰোঁ, চ'
আমি N95 মাস্কখন কেনেকৈ চিনি পাম? এতিয়া মই ক'লো ডিফাৰেণ্ট ব্ৰিডিং চিষ্টেমছৰ কথা, চ' মোষ্টলি এখন ট্ৰু N95 নিয়স চাৰ্টিফাইড থাকিব। চ' নিয়স চাৰ্টিফাইড থাকিলে ইয়াতে আপোনালোকে দেখা পাব যে নিয়স বুলি লিখা থাকিব। এতিয়া ডিফাৰেণ্ট ইউৰোপত বেলেগ ব্ৰিডিং চিষ্টেম ইউজ হয় বা সেনেকুৱা, আইডৰ নিয়স হ'ব লাগে, নহ'লে নিয়স ইকুইভেলেণ্ট আৰু এটা FFP2 বুলি লিখা থাকিব পাৰে। চ' FFP2 লিখা থাকিলেও সেইখন এখন N95 ট্ৰু N95 বুলি ধৰিব পাৰে। চ' তাত আৰু তাৰ লগতে এটা নাম্বাৰ লিখা থাকে। চ' তেনেকৈ আপোনালোকে গম পাব সেইখন এখন ট্ৰু N95, আৰু যোনবিলাক ফেক N95 তাতে আপোনালোকে সেই নাম্বাৰটো নাপাব। আৰু একচুৱেলি N95খনে আমাক মোৰ দেন ইকুৱেল টু 95 ফিল্ট্ৰেশ্যন দিয়ে, ডিফাৰেণ্ট মাল্টিপল লেয়াৰ্ছ ইয়াতে থাকে। চ' আৰু এটা কথা, ট্ৰু N95ত এনেকুৱা লুপছ বেছিকেলি সাধাৰণতে এনেকুৱা লুপছ দেখা পায় যোনটো আমি মাথাৰ ওপৰেদি আমি লৈ যাব পাৰোঁ, চ' ডেট ই এটা ধুনীয়াকৈ আমাক মানে ধুনীয়াকৈ লাগি থাকে, টাইট কৰি ল'ব পাৰোঁ, আমাৰ এয়াৰ চিল পূৰা হয়। এইখন এখনো N95 মাস্ক হয়, ইয়াতো FFP2 লিখা আছে, চ' দিছ ইজ এ ট্ৰু N95, বাট ইয়াতে এটা ফিল্টাৰ আছে। চ' এতিয়া এইটো কোৱা হৈছে যে এনেকুৱা ফিল্টাৰ থকা মাস্কবিলাক আমি ইউজ কৰিব নালাগে, কিয় যে মই যদি ইউজ কৰোঁ মই ইনফেক্টেড নহ'ব পাৰোঁ, কিন্তু মই যদি ইনফেক্টেড হয় তেতিয়া মই আনক মানে থ্ৰু দিছ ফিল্টাৰ মই স্প্ৰেড কৰিব পাৰোঁ ইনফেকশ্যনটো। তো সেইকাৰণে এইখন মাস্ক এতিয়া উইথ দ্য ফিল্টাৰ থকা N95 মাস্কবিলাক ইউজ কৰিবলৈ মানা কৰিছে। ইয়াৰ পাছত আৰু আহিলে এনেকুৱা ধৰণৰ লুপ থকা, এতিয়া এইখন ট্ৰু N95 হয় নে নহয় এতিয়া কেনেকৈ গম পাম? এতিয়া ইয়াততো N95 লিখা আছে, বাট ষ্টিল যিহেতু মই ক'লোঁ সাধাৰণতে এখন ট্ৰু N95 মাস্কত লুপ মানে লুপছ নাথাকে, পুৰা হেড ৰাউণ্ড মানে মাথাত লগাব পৰা হেৰিটো থাকে। চ' ষ্টিল মই এইখনো ইউজ কৰিব পাৰোঁ যদি মই এখন কনচিডাৰ নকৰোঁ যে এখন ট্ৰু N95, কাৰণ ইয়াত নাম্বাৰো নাই, নিয়ৰ্চো লিখা নাই, একো লিখা নাই। চ' এইখন মই এখন নৰ্মেল ফেচ মাস্ক হিচাপে ইউজ কৰিব পাৰোঁ। চ' ইয়াৰ তলত এখন মই চাৰ্জিকেল মাস্ক এখন পিন্ধিম, এখন পিন্ধিম, চ' এক্সট্ৰা ছেফটিৰ কাৰণে। চ' আৰু এখন মাস্ক আছে যোনখন মোৰ ওচৰত নাই এতিয়া, আৰু এখন থাকে KN95 বুলি লিখা। চ' KN95খন একচুৱেলি এখন চাইনিজ N95 মাস্ক বুলি ক'ব পাৰি। চ' তাতে একো নিয়স বা FFP2 হেৰি নাই, তাতে তেওঁলোকৰ নিজৰ চাইনিজ গ্ৰেডিং আছে। চ' কিমান কাম কৰিব সেইটো নাজানো। চ' যদি ইয়াত নিয়স বা একো সেনেকুৱা নাম্বাৰ নাথাকে আপোনালোকে সেইখন এখন মাল্টিপল লেয়াৰ ফেচ মাস্ক হিচাপে ইউজ কৰিব পাৰে। চ' তাৰ তলত এখন চাৰ্জিকেল মাস্ক পিন্ধি দিব, বেয়া বুলি নকওঁ কিন্তু মানে নিজে ছেফটি কৰি লোৱা ভাল। আৰু একদম এপ্ৰপ্ৰিয়েট সেইখন যোন নিয় চাৰ্টিফাইড মোৰ মাস্কখন মোৰ লগত নাই বৰ্তমান, চ' সেইখন আপোনালোকক দেখুৱাব নোৱাৰিম খালী, কিন্তু মেইন পইণ্টকেইটা কৈ দিছোঁ। চ' N95 মাস্কখন এতিয়া কোনে কোনে পিন্ধিব পাৰে? চ' N95 মাস্কখন সাধাৰণ মানুহে চব জেগাতে পিন্ধিবলৈ একো দৰকাৰ নাই। N95 মাস্কখন যদি হস্পিটেলত ক'ভিড পেচেণ্টছক ট্ৰিটমেণ্ট কৰি আছে, ক'ভিড ৱাৰ্ডত আছে, তেতিয়া পিন্ধিলে ভাল, আৰু এইখন গোল্ড ষ্টেণ্ডাৰ্ড বুলিয়ে ধৰা হয়। চ' কিন্তু মই বাকীকেইটা যেনেকৈ দেখুৱালোঁ মোৰ ডাবল মাস্কিং, সেইখনেও আমাক মোৰ দেন 84% ছেফটি দিয়ে। আমি এতিয়া ক'ভিডৰ লগে ভাগে থাকিব লাগিব, চ' আমি এতিয়া নিজকে এনেকৈ বনাব লাগিব যে আমি ক'ভিডৰ লগত কেনেকৈ জীয়াই থাকোঁ। চ' এনেকুৱা নহয় যে দুমাহ তিনিমাহ ক'ভিড আছে আৰু তাৰপাছত ক'ভিড শেষ হৈ যাব, এনেকুৱা কেতিয়াও নহয়। ক'ভিড এতিয়া আমাৰ লগত থাকিবই ই। চ' ফৰ এক্সাম্পল আপোনালোকে যদি জানে আৰু এটা এনেকুৱা ড্ৰপলেট ইনফেকশ্যনে হয় যোনবিলাক কমন, মিজেলছ, চিকেন পক্স, এইকেইটাও বেমাৰ ড্ৰপলেট ইনফেকশ্যনৰ পৰাই হয়। চ' আপোনালোকে চাগে দেখিছে ঘৰত এজনৰ যেতিয়া মিজেলছ হয় বা চিকেন পক্স হয় আনকেইজনৰো হৈ যায়। চ' এতিয়াও বৰ্তমান মিজেলছৰ এটা সৰু বাচ্চা হ'লে 9 মাহত আমি মিজেলছ ভেকচিন দিয়ে আছোঁ। চ' ইমান বছৰৰ পৰা এইটো চলি আহিছে। চ' ক'ভিড কৰোণা ভাইৰাছটো এনেকেই থাকিব। চ' আমি শিকিব লাগিব ইয়াৰ লগত কেনেকৈ আমি যুঁজো, ইয়াৰ লগত আমি কেনেকৈ থাকোঁ। চ' লাষ্টলি মোৰ মেছেজ হৈছে যে আমি এতিয়া অকল মই বুলি ভাবিলে নহ'ব, মই ছেফ হৈছোঁ সেইটো কথা ভাবিলে নহ'ব, মই কেতিয়াও ছেফ হ'ব নোৱাৰোঁ আনলেছ এভৰি ওৱান ইজ ছেফ, সকলো আমি ছেফ হ'লেহে মই ছেফ হ'ব পাৰোঁ। এতিয়া আপোনালোকৰো চাগে এক্সপিৰিয়েঞ্চ হৈছে চাগে, এইবাৰ মানে কোনোবা চিনাকি আপোনালোকৰ মানুহ বা ঘৰত কাৰোবাৰ বা ওচৰৰ পাজৰ কাৰোবাৰো নহয় কাৰোবাৰ ক'ভিড হৈছেই আপোনালোকে শুনা পাইছে। চ' সেই ঠিক সেইদৰে মোৰো মানে মোৰো আনফৰ্চুনেট যে মই এইটো ভিডিঅ' এনেকৈ বনাম বুলি কেতিয়াও ভবাই নাছিলোঁ, কিন্তু মোৰো পেৰেণ্টছ, মা দেউতা ক'ভিড পজিটিভ হৈছে, তেওঁলোক এতিয়াও
আন্ডার ট্রিটমেন্টে আছে। সো মই যদি মোৰ নলেজখিনি মই জানি মই কেনেকৈ ছেফ থাকিব লাগে মই জানিও, কিন্তু মই ছেফ নহয়, তো সেইটোৱে আমাৰ সকলোৰে লগত এপ্লাই হ'ব। আমি যদি সকলো ছেফ নহওঁ, আমি নিজে অকলশৰে কেতিয়াও ছেফ হ'ব নোৱাৰিম। সো মোৰ যিমান নলেজ আছে মই সেইখিনি বিচাৰোঁ যে মই শ্বেয়াৰ কৰিছোঁ, এইকাৰণে যে সাধাৰণকৈ সাধাৰণ মানুহে যাতে জানে বস্তুটো। এইটো এনেকুৱা হ'ব নালাগে যে পুলিচে মাৰিছে কাৰণে মই মাস্কখন পিন্ধিম বা ফাইন লৈছে কাৰণে মাস্কখন পিন্ধিম, সেইটো নহয়। এইটো এই বস্তুটো আমাৰ ইণ্ডিভিজুৱেল লেভেলত আমাৰ নিজৰ ভিতৰৰ পৰা আহিব লাগিব যে আমি কিয় কৰিছোঁ আৰু কেলৈ কৰিব লাগে। আৰু যদি এজনৰ ক'ভিড হোৱাও নাই, তেওঁ ভাবিব পাৰে মোৰ ক'ভিড হোৱা নাই তো মই কিয় হেৰি কৰোঁ, সেনেকৈ নহয়। ক'ভিডে আমাক ইনডাইৰেক্টলি বা ডাইৰেক্টলি আমাক বেয়াকৈ এফেক্ট কৰি আছে, কাৰণ ইটো বছৰে বছৰে এটা এটা ফেজত ই অলপ ইনফেক্টিভিটিটো কমি যাব, তাৰপৰা এটা ফেজত আকৌ বাঢ়িব। চ' এনেকুৱা যদি হৈ থাকে ই আমাৰ চব বস্তুতে, যদি মই এখন দোকান দিছোঁ, মোৰ বিজনেছ কৰিছোঁ, সেইবিলাকতোতো এফেক্ট কৰিছে, কাৰণ লকডাউন হৈছে, ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ হৈ যায়, চ' এফেক্ট কৰি থাকিব, এনেকৈ কিমান বছৰ চলিব। চ' এইখিনি যদি আমি নেক্সট ৱেভটো যদি আহি পেলাই প্ৰিভেণ্ট কৰিব বিচাৰোঁ, তেতিয়াহ'লে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ। আৰু এতিয়া আমি প্ৰিভেনশ্যনটো কৰিব লাগিব, ভালদৰে বুজিব লাগিব, আৰু ইণ্ডিভিজুৱেল লেভেলত আমি প্ৰতিজনে নিজে ৰেছপনচিবল হ'ব লাগিব যে আমি কেনেকৈ ইয়াৰ লগত যুঁজোঁ। চ' প্লিজ সবেই শুদ্ধভাৱে মাস্কখন পিন্ধক আৰু হেল্প কৰক ইজনে সিজনক, মানে কাৰেক্ট নলেজটো দিবলৈ। ভয় খাব নালাগে, ভয় খাইতো একো লাভ নাই, কাৰেক্ট নলেজটো যদি কাৰেক্টভাৱে যদি প্ৰতিজনে জানে তেতিয়া কেতিয়াও ভয় নাখায়। বাছ ইউ উইল বি কেয়াৰফুল এণ্ড আপোনালোকে প্ৰিভেনশ্যনটো ল'ব পাৰিব। চ' প্লিজ বি মাস্ক।